নমস্কাৰ সদাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল অসম চৰকাৰৰ প্ৰতিগৰাকী কৰ্মচাৰীৰ বাবে এটি বহুত বেছি ভাল খবৰ আহিছে আজি বিধানসভাত এই কথা উল্লেখ কৰা হৈছে আৰু ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম আজি অসম বিধানসভাত অসমৰ এই 2026-27 বৰ্ষৰ বাজেট দাখিল কৰা হৈছে আৰু এই বাজেটত কৰ্মচাৰীসকলৰ কাৰণে এই ভাল খবৰটো দিয়া হৈছে কৰ্মচাৰীসকলৰ কাৰণে অহা এই ভাল খবৰটো হৈছে পেটাৰনিটি লিভ এটা আহকচোন পেটাৰনিটি লিভ কি হয় আৰু কোনবিলাকে এই পেটাৰনিটি লিভ পাবৰ কাৰণে সক্ষম হ'ব সেই কথাখিনি জানিবৰ কাৰণে চেষ্টা কৰোঁ আমাৰ যিসকল মহিলা কৰ্মচাৰী আছে মহিলা কৰ্মচাৰীসকলৰ সন্তান জন্মৰ সময়ত তেওঁলোকে 6 মাহৰ এটি ছুটি পায় উইথ পে এই যেটো ছুটিটোক বোলা হয় মেটাৰনিটি লিভ অৰ্থাৎ সন্তানটিক লালন পালন কৰিবৰ বাবে বা সন্তানটিক চোৱাচিতা কৰিবৰ বাবে তেখেতে 6 মাহৰ এটি উইথ পে ছুটি পায় অৰ্থাৎ এই 6 মাহ যেতিয়া ছুটি লয় সেই ছুটি সময়ত দৰমহা কাট নাখায় সম্পূৰ্ণ দৰমহা পাবৰ কাৰণে সক্ষম হয় বহুত দিনৰ পৰা এটা দাবী উত্থাপন হৈ আহিছিল যে যিসকল এই পুৰুষ কৰ্মচাৰী আছে পুৰুষ কৰ্মচাৰীসকলকো ইয়াৰ বাবে পেটাৰনিটি লিভৰ ছুটি এটা বিশেষ ছুটি দিব লাগে কাৰণ যেতিয়া এই তেখেতৰ পত্নীৰ হস্পিটালত হওক বা বেলেগ কৰবাত হওক সন্তান জন্ম পাব সেই সময়কেইটিত তেখেতৰ পত্নীৰ লগত মিনিমাম 6 দিন বা 5 দিন থাকিব লাগে কাৰণ হস্পিটালত এই জেনাৰেল একো বিশেষ অসুবিধা নহলে 6 দিন বা 4-5-6 এনেকুৱা ধৰণে হস্পিটাল থাকিব লাগে কিন্তু এই হস্পিটালত থকা কেইদিনৰ বাবে এই পুৰুষ কৰ্মচাৰীজনৰ বিশেষ কোনো ছুটিৰ ব্যৱস্থা নাছিল তেখেতে কি ল'ব লাগিছিল সিএল ল'ব লাগিছিল বা ইএল ল'ব লাগিছিল সিএল মানে হৈছে কেজুৱেল লিভ ইএল মানে হৈছে আৰ্ন লিভ কেজুৱেল লিভ একেলগে 6 দিন নাপায় 3 দিন সিএল ল'ব পাৰে আৰু তেখেতে আৰ্ন লিভ ল'ব লাগিলে এটা বিশেষ প্ৰচেছৰ জৰিয়তে যাব লাগে আৰু কিবা কাৰণে যদি বছৰৰ শেষত হয় তেওঁ যদি সিএল শেষ হৈ গৈছে অনিশ্চয়কৃতভাৱে তেখেতে আৰ্ন লিভ ল'বলগীয়া পৰিৱেশৰ সৃষ্টি হয় গতিকে অসম চৰকাৰৰ অধীনৰ কৰ্মচাৰীসকলৰ বাবে এটা নতুন এখন নতুন আঁচনি আনিছে এই আঁচনিখনৰ জৰিয়তে এই কৰ্মচাৰীজনৰ পত্নীৰ যদি সন্তান জন্ম পায় তেতিয়া হলে তেখেতে 14 দিনৰ এটি পিতৃত্বকালীন ছুটি পাবৰ কাৰণে সক্ষম হ'ব যাক আমি পেটাৰনিটি লিভ বুলি কোৱা হ'ব এতিয়াৰ পৰা তেওঁলোকে কোনো ধৰণৰ সিএল ল'ব নালাগে কোনো ধৰণৰ ইএল ল'ব নালাগে তেখেতে 14 দিনৰ বাবে তেখেতৰ সন্তান আৰু পত্নীৰ লগত থাকিবৰ বাবে বা সন্তান আৰু পত্নীক চোৱাচিতা কৰিবৰ বাবে 14 দিনৰ ছুটি পাব আৰু ইয়াৰ কাৰণে কোনো ধৰণৰ দৰমহা কাট নাখায় অৰ্থাৎ এই 14 দিন যেনেকৈ আমাৰ মেটাৰনিটি লিভত মহিলা কৰ্মচাৰীসকলে 6 মাহৰ উইথ পে লিভ পায় ইয়াত তেওঁলোকে কি পাব উইথ পে 14 দিন লিভ পাব আৰু 14 দিন যথেষ্ট হয় সন্তান জন্মৰ পৰা 14 দিন তেখেতে চোৱাচিতা কৰিলে বা একেলগে থাকিল হস্পিটালত থাকিবলগীয়া থাকিল কোনো ধৰণৰ মানসিক টেনচন নহয় আগতে কেতিয়াবা কি হয় এই ছুটি নাথাকিলে আকৌ মানে এপ্লাই কৰ বা এনেকুৱা ধৰণৰ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে আৰু হস্পিটালত কেতিয়া পত্নীক ভৰ্তি কৰাব লাগিব তাৰ কোনো নিশ্চয়তা নাথাকে কেতিয়া তেখেতক হস্পিটালত ভৰ্তি কৰাব লাগিব বা কেতিয়া সন্তান জন্ম পাৰিব তাৰ জন্ম ধৰ পৰিৱেশৰ সৃষ্টি হ'বগৈ তাৰ কোনো নিৰ্দিষ্ট সময় নাথাকে গতিকে অসম চৰকাৰৰ এইটো অত্যন্ত গুৰুত্বপূৰ্ণ পদক্ষেপ অসম চৰকাৰৰ কৰ্মচাৰীসকলে এতিয়াৰ পৰা 14 দিনৰ এটি এই পেটাৰনিটি লিভ বা পিতৃত্বকালীন ছুটি পাব নিশ্চয় ইয়াক লৈ অফিচিয়েল যি নটিফিকেশন আছে সেই নটিফিকেশন প্ৰকাশ পাব আৰু তাৰ পিছত কৰ্মচাৰীসকলে ইয়াৰ সুবিধা পাবৰ কাৰণে সক্ষম হ'ব এই ক্ষেত্ৰত যেতিয়া ডিটেইল গাইডলাইনখন আহিব গাইডলাইনত নিশ্চয় এই কথাটো আহিব যে কি কেইটা সন্তানৰ কাৰণে এই সুবিধা পায় কাৰণ আমাৰ এই বাকি সুবিধাবিলাক যেটো চাইল্ড কেয়াৰ লিভ তেওঁ এই দুটা সন্তানৰ ক্ষেত্ৰত মহিলাসকলে পাবৰ কাৰণে সক্ষম হয় গতিকে এই পেটাৰনিটি লিভৰ ক্ষেত্ৰত কেইটা সন্তানলৈকে এই সুবিধাখিনি পিতৃগৰাকীয়ে পাব তাৰ ডিটেইল গাইডলাইন পৰৱৰ্তী পৰ্যায়ত নিশ্চয় প্ৰকাশ পাব আৰু আমি আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থব